আমার দাবি আনিবই লাগিব আমার চাকরি হাতি বছৰলৈ বৃদ্ধি কৰক বৃদ্ধি কৰক বৃদ্ধি কৰক আমার চাকরি হাতি বছৰলৈ বৃদ্ধি কৰক বৃদ্ধি কৰক বৃদ্ধি কৰক আমার চাকরি নিৰাপত্তা দিয়ক নিৰাপত্তা দিয়ক নিৰাপত্তা দিয়ক আমাক আৰোপি প্ৰদান কৰক প্ৰদান কৰক প্ৰদান কৰক আমার দাবি ন্যায্য দাবি ন্যায্য দাবি ন্যায্য দাবি সমকামৰ সমবেতন দিয়ক সমকামৰ সমবেতন দিয়ক প্ৰদান কৰক প্ৰদান কৰক দুখৰ কথা আমি আমাৰ মানুহখিনিয়ে গ্ৰামাঞ্চলৰ যিটো আসল মানে ডেভেলপ হয় আমাৰ মানুহখিনি থ্ৰুৱেদিয়ে হয় কাৰণ একদম গ্ৰাছৰুট লেভেলত আমাৰ মানুহখিনিহে লগ লাগি গ্ৰামাঞ্চলৰ মানে উন্নতিৰ হকে কাম কৰি থাকে কিন্তু আমি সেইটোৱে দুখ লাগিছে যে চৰকাৰে কিহৰ কাৰণে আমাক কোনো ধৰণৰ সহাৰি প্ৰদান কৰা নাই আৰু আমি বেলেগ একো বিচৰাও নাছিলোঁ যে আমাক সমকামৰ সমবেতন লাগে যিটো আমাৰ মাননীয় সুপ্ৰিম কোৰ্টৰ পালৰ পৰা অৰ্ডাৰ আজিৰ পৰা প্ৰায় দুবছৰ আগতে হৈ গৈছে কিন্তু অসম চৰকাৰে সেইটো আমাৰ ক্ষেত্ৰত প্ৰযোজ্য কৰা নাই লগতে এতিয়া যিহেতু আমি দেখিব পাইছোঁ হিমাচল প্ৰদেশ হওক মহাৰাষ্ট্ৰ হওক ত্ৰিপুৰা হওক জম্মু কাশ্মীৰ হওক বাকীকেইখন ষ্টেটত অলৰেডি যিখিনি কণ্ট্ৰেকচুৱেল এমপ্লয়ি আছে ক'ৰবাত যদি ৰেগুলাৰাইজেশ্যন কৰিব পৰা নাইও কিন্তু মিনিমাম 30,000 টকা দৰমহা পাইছে যাৰ কাৰণে তেওঁলোকে চলিবলৈ কোনো ধৰণৰ অসুবিধা হোৱা নাই কিন্তু আমাৰ মানুহখিনিয়ে ইমানেই কম পাৰিতোষিক পাই আছে যে আমাৰ মানুহখিনিয়ে আজি বাইকত তেল ভৰাবলৈ নহয় উভতি যেতিয়া ঘৰলৈ ঘূৰি যায় মাহৰ শেষত যেতিয়া ঘূৰি যায় মাহৰ ক্ষেত্ৰত কিন্তু তেওঁলোকৰ হাতত উল্টা ধাৰহে হয় ৰাইজৰ কাৰণে কাম কৰি হ'লেও 1 তাৰিখৰ পৰা 7 তাৰিখলৈকে আমাৰ ঠিকাভিত্তিক পঞ্চায়ত ডিপাৰ্টমেণ্টৰ যিবিলাক যিসকল কৰ্মচাৰী আছে বিশেষকৈ তেওঁলোকে বহুত কষ্ট কৰি আছে আজি নহয় যেতিয়া তেওঁলোকৰ এপইণ্টমেণ্ট দিছিলে তেতিয়াৰ পৰাই চাফাৰ কৰি আছে বিশেষকৈ আমাক মই আঞ্চলিক পঞ্চায়তৰ সভানেত্ৰী প্ৰতিনিধি হিচাপে মই কৈছোঁ যে বহুত ৰাইজে আমাৰ 17খন ব্লক পঞ্চায়ত আছে মৈৰাবাৰী ব্লকৰ আণ্ডাৰত সকলো ৰাইজে প্ৰতিনিধিয়ে আমাক আহি পেলাই এইটো কমপ্লেইন দি আছে যে আমি যে 7 দিন ধৰি আমাৰ কাম কাজত বহুত বিসংগতি হৈছে বহুত অসুবিধা হৈছে বিশেষকৈ এনৰেগা পি এম এ ৱাই তাৰপিছত আমাৰ যিখিনি 14 ফাইনেন্স 15 ফাইনেন্স সম্পূৰ্ণ কাম এতিয়ালৈকে বন্ধ হৈ আছে গতিকে আজি এই পাব্লিকে আহি যেতিয়া আমাক প্ৰেছাৰ দিয়ে তেতিয়া আমি তেওঁলোকৰ অৱস্থাৰ খবৰ ল'ব আহিছোঁ গতিকে মই আজিৰ এই আপোনালোকৰ চেনেলৰ মাধ্যমৰ যোগেদি অসম চৰকাৰক বিশেষকৈ আমাৰ ডিপাৰ্টমেণ্টৰ আমাৰ কমিশ্যনাৰ চাহাব ছাৰক মই অনুৰোধ জনাম যাতে তেওঁলোকে আমাৰ ঠিকাভিত্তিক সকলো কৰ্মচাৰীৰ পোষ্টবিলাক যাতে ৰেগুলাৰ কৰি তেওঁলোকৰ ভৱিষ্যত জীৱনৰ মংগল কামনা কৰে।